নমস্কার, মই তপন হাজৰিকাই আহিবলগীয়া দুৰ্গা পূজা উপলক্ষে আপোনালোকলৈ এটি গীত আগবঢ়াই দিম। চাহ জনগোষ্ঠীৰ এটি গীত তিনমুঠি দহ। তিনমুঠি দহ আমি লৈ আহি আছো তিনমুঠি প্ৰডাকশ্যন। তিনমুঠি দাস একদম ফ্ৰেছ ভাবি তিনমুঠি দাস ত্ৰিমূৰ্তি প্ৰডাকশ্যনৰ তিনিমূৰ্তি দল। এই গীতটি কণ্ঠদান কৰিছে তপন হাজৰিকাই, সংগীত হৈ আছে তৰুণ তন্ময়, দুৰ্গা কৈছে শচীনে, অভিনয় কৰিছে কিশোৰ আৰু প্ৰিয়ংকা। গীতটি মই লিখিছোঁ আৰু সমগ্ৰ অসমবাসীয়ে গীতটো আদৰি ল'ব বুলি কিশোৰ দাস। আৰু আপোনালোকৰ মাজত এটি খুব ধুনীয়া মিউজিক ভিডিঅ' আহিছে, কণ্ঠদান কৰিছে তপন হাজৰিকা আৰু লিৰিক্স আৰু টীম লিখৰাজ দা। আৰু গতিকে আপুনি আমাৰ চিনাকি সকলোৰে মিউজিক কৰিছে আৰু এই গানটিত মিউজিক ভিডিঅ'টো ডাইৰেকশ্যন কৰিছে চেচিম বৰুৱা। গতিকে অতি শীঘ্ৰে আপোনালোকৰ ওচৰত মিউজিক ভিডিঅ'টো আহি আছে, সকলোৱে আদৰি ল'ব বুলি কৈছোঁ। নমস্কাৰ, ত্ৰিমূৰ্তি প্ৰডাকশ্যনৰ ফালৰ পৰা এটা ধুনীয়া গান উলিয়াব লৈছে, য'ত কণ্ঠ দিছে তপন হাজৰিকা, মিউজিক কৰিছে তৰুণ তন্ময় আৰু মিক্স কৰিছে দিগন্ত বৰদলৈ। এই ভিডিঅ'টো ডিৰেকশ্যন কৰিব সচিন বৰুৱা, প্ৰডিউচ কৰিছে মাধুৰ্য বৰুৱা আৰু চিনেমাটোগ্ৰাফাৰত আছে বিতুল দাস। শেষত এই গানটো কৰিব মই আৰু কিশোৰ দাস। মই আৰু মোৰ গোটেই টীমটোৰ ফালৰ পৰা আমি আশা কৰোঁ যেন গানটো চাই ভাল পাব আৰু আপোনালোকে আঁকোৱালি ল'ব।